গোৱালপাৰাত ৰক্তদান সেৱা সপ্তাহ উপলক্ষে গোৱালপাৰাত ভাৰতীয় জনতা পাৰ্টীৰ ৰক্তদান শিবিৰ সম্পন্ন। ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ লগত সংগতি ৰাখি ভাৰতীয় জনতা পাৰ্টীৰ গোৱালপাৰা জিলা সমিতিৰ উদ্যোগত 14 ছেপ্টেম্বৰত সেৱা সপ্তাহ উপলক্ষে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ৰক্তদান শিবিৰ অনুষ্ঠিত হৈ যায়। উক্ত ৰক্তদান কাৰ্যসূচীত ভাৰতীয় জনতা পাৰ্টীৰ গোৱালপাৰা জিলা সমিতিৰ সভাপতি ভৃগু ৰঞ্জন ৰাভা, উপসভাপতি পুৰন্দৰ ৰাভা, বিজেপিৰ গোৱালপাৰা জিলা সংখ্যালঘু মৰ্চাৰ সভাপতি নুৰজামাল ছিগদাৰ প্ৰমুখ্যে কেইবাজনো কৰ্মকৰ্তা উপস্থিত থাকি ৰক্তদান কাৰ্যসূচীত অংশগ্ৰহণ কৰে। অহা 17 ছেপ্টেম্বৰ তাৰিখে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ ভাৰতবৰ্ষৰ সন্মানীয় আমাৰ প্ৰধানমন্ত্ৰী মহাশয়ৰ 17 তাৰিখে জন্মদিবস উপলক্ষে গোটেই ভাৰতবৰ্ষৰ লগতে আমি গোৱালপাৰা জিলাও তেখেতৰ জন্মদিন উপলক্ষে আমি সেৱা সপ্তাহ হিচাপে পালন কৰিবলৈ লৈছোঁ। আৰু এই সেৱা সপ্তাহৰ প্ৰথম কাৰ্যসূচী আজি 14 তাৰিখে আমাৰ আৰম্ভ হৈছে। আজিৰ দিনটোত আমি দুখীয়া ৰোগীসকলৰ বাবে বা ৰোগী যিসকল ৰোগীৰ ৰক্তৰ প্ৰয়োজন আছে তেওঁলোকৰ কাৰণে আমি ব্লাড বেংকত আমাৰ জিলাৰ কাৰ্যকৰ্তাসকলে 25 জনীয়া গোট এটাই আমাৰ ৰক্তদান কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। ৰক্তদান কৰিবৰ কাৰণে আমি আগবাঢ়ি ইতিমধ্যে আমি এই কাৰ্যসূচী সম্পাদন কৰিলোঁ। মই নিজেও এই ৰক্তদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিছোঁ। আমাৰ কাৰ্যকৰ্তাসকলেও সকলোৱে আহি ৰক্তদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। মই ইয়াৰ জৰিয়তে আমাৰ কাৰ্যকৰ্তাসকললৈও মই ধন্যবাদ জনাইছোঁ যে এই ৰক্তদান কাৰ্যসূচীত তেওঁলোকে অংশগ্ৰহণ কৰাৰ বাবে। ইয়াৰ উপৰিও আমি এই সপ্তাহজুৰি আমি বিভিন্ন কাৰ্যসূচী হাতত লৈছোঁ। অহা পৰহিলৈ আমি আমাৰ জিলাত বিভিন্ন হস্পিটেলত পৰি থকা যিসকল ৰোগী আছে তেওঁলোকক আমি ফল দান কৰাৰ কাৰণে আমি কাৰ্যসূচী লৈছোঁ। তেওঁলোকক আমি ফল দিম অহা পৰহিলৈ। তাৰ উপৰি এটা গোটেই বিশ্বতে এটা যি সমস্যাৰ সৃষ্টি কৰিছে প্লাষ্টিক, এই প্লাষ্টিক বৰ্জনৰ কাৰণে ইতিমধ্যে আমাৰ প্ৰধানমন্ত্ৰী মহাশয়ে যোৱাটো স্বাধীনতা দিৱস উপলক্ষে দেশবাসীক আহ্বান জনাইছে যেন এই ভাৰতবৰ্ষৰ পৰা আমাৰ প্লাষ্টিক নিৰ্মূল কৰা হয় তাৰ কাৰণে। আৰু ইয়াৰ সজাগতা হিচাপে আমি গোটেই জিলাতে বিভিন্ন ধৰণৰ কাৰ্যসূচী বাতৰ নাটৰ পৰা আৰম্ভ কৰি বিভিন্ন কাৰ্যসূচী ল'ম যেন জনসাধাৰণে এই প্লাষ্টিকটো বৰ্জন কৰে। সেই উদ্দেশ্যে আমি জনসাধাৰণ তথা ব্যৱসায়ীসকলৰ ওচৰত আমি গৈ তেওঁলোকক অনুৰোধ জনাম তেওঁলোকে যেন এই প্লাষ্টিকটো বৰ্জন কৰে, তেনেকুৱা ধৰণৰ কাৰ্যসূচীও আমি হাতত লৈছোঁ। গোৱালপাৰাৰ পৰা উৎপল ৰাভা, অসম টুডে'।